সুযোগ বিপ্লব রাজ খড়গ দীপ জ্যোতির পরম জ্যোতি দীপ জ্যোতির জনার্দন দীপ হরত মে পাপম দীপ জ্যোতির নমোস্তুতে सुख संपदः द्वेष बुद्धि विनाशाय आत्मज्योतिर्नमोस्तुते आत्मज्योतिर्प्रदीप्ताय ब्रह्मज्योतिर्नमोस्तुते ब्रह्मज्योतिर्प्रदीप्ताय গুরুর জ্যোতির্নমোস্তুতে। ধন্যবাদ জনাইছো চন্দ্ৰমোহন পাটোৱাৰী। আজি আনুষ্ঠানিকভাৱে 2023 আৰু 24 বৰ্ষৰ এই পৰ্যটন বৰ্ষৰ শুভাৰম্ভণি কৰিবলৈ অনুৰোধ জনাইছো আমাৰ মাজত উপস্থিত থকা মাননীয় কৃষিমন্ত্ৰী অতুল বৰা ডাঙৰীয়া দেৱক। তেখেতক এখনি ফুলাম গামোচাৰে সম্বৰ্ধনা জনাবলৈ মই অনুৰোধ জনাইছো আৰু সহায় কৰিবলৈ অনুৰোধ জনাইছো সহকাৰী সাধাৰণ সম্পাদক লক্ষী গগৈ আৰু সম্পাদক প্ৰসন্ন বৈষ্ণৱ বৰুৱা দেৱক। এয়া আমাৰ 2022-23 পৰ্যটন বৰ্ষৰ মুকলি দ্বাৰ কৰা হৈছে, গতিকে মই সকলোকে এটা জোৰকৈ হাত চাপৰি দিবৰ বাবে অনুৰোধ জনাইছো। ধন্যবাদ। What is feeling your Kaziranga? Well, so far it's been a very interesting and wonderful experience. But I have not yet been able to visit the park, so I hope we can do that today in the afternoon. Now the park has been open today, so I'm really looking forward to that. Yeah. Now we're going on a bicycle ride, as you can see. So we're going to try to cycle this round which has been created. So it's really very exciting. It's a beautiful countryside. Thank you very much. Thank you.
Sir, please, it look. কুঁহিয়াৰ এতিয়া নাখাব আৰু এতিয়া মানে কল খাব কৈছে যে কুঁহিয়াৰটো উলিওৱা দিব কল খাবলৈ মানে নাখায় সিহঁতে কুঁহিয়াৰ কলটো দি দে কলটো দি কিমান লাইনটো কৰি দিওঁ লাইন ইয়াৰ পিছত আমাৰ মাজত উপস্থিত আছে শ্ৰীযুত অনিমিত শইকীয়া ডাঙৰীয়া তেখেতক এখন এই ফুলাম গামোচাৰে সম্বৰ্ধনা জনাবলৈ মই অনুৰোধ জনাইছোঁ মহেশ্বৰ গগৈ ডাঙৰীয়াক আমাৰ মাজত উপস্থিত আছে জিলা আয়ুক্ত পি উদয় প্ৰবীণ ডাঙৰীয়া আমি তেখেতক এখন এই ফুলাম গামোচাৰে সম্বৰ্ধনা জনাবলৈ অনুৰোধ জনাইছোঁ লক্ষী গগৈ ডাঙৰীয়াক সহকাৰী সাধাৰণ সম্পাদক লক্ষী গগৈ ডাঙৰীয়াক আমাৰ মাজত উপস্থিত আছে মহকুমাধিপতি চিমিকৰণ বাইদেউ তেখেতক আমি এখন ফুলাম গামোচাৰে সম্বৰ্ধনা জনাবলৈ অনুৰোধ জনাইছোঁ বৰ্ষৰ আৰম্ভণিৰ বাবে আজি দুৱাৰ মুকলি কৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যুৱচামৰ সংস্থাই আৰু এই সংস্থাৰ দুৱাৰ মুকলি কৰিবৰ বাবে মই এগছি বন্তি প্ৰজ্বলন কৰিবৰ বাবে অনুৰোধ জনাইছোঁ বন বিভাগৰ মন্ত্ৰী শ্ৰীযুত চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াদেৱক নমস্কাৰ জনাইছোঁ